নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, মই প্ৰাচুৰ্য ছাৰ আৰু সকলোকে জেনভিকাইড ইউটিউব চেনেলত বহুত বহুত স্বাগতম জনাইছোঁ। তো বৰ্তমান সকলোৱে গম পাইছে চাগে, নবোদয় আঁচনি পৰীক্ষা 2023ৰ ফলাফলসমূহ ঘোষণা কৰিলে বা ৰিজাল্টসমূহ দিলে। আৰু বহুত ছাত্ৰ ছাত্ৰীয়ে তোমালোকে গম পোৱা নাই যদিও মোৰ বহুতকেইটা ভিডিঅ' দিছোঁ, ইয়াৰ পিছত তোমালোকে চাই ল'ব পাৰিবা যে তোমালোকে ৰিজাল্টসমূহ কেনেকৈ ওলাব লাগে। মোৰ ৱেবছাইটটোৰ লিংকটো ডিছক্ৰিপশ্যনটো দিয়া থাকিব। আৰু যোনে যোনে ছিট পাইছে তো তোমালোকে কমেণ্টত জনাবা, যদিও পোৱা নাই কমেণ্টতো জনাবা তোমালোকে। আজি বহুতখিনি কথা পাতিম তোমালোকৰ মাজত। এতিয়া এটা বহুত ডাঙৰ প্ৰশ্ন তোমালোকৰ মাজত উঠিছে চাগে যে ছাৰ আকৌ এবাৰ পৰীক্ষাটো দিব পাৰিম নেকি 2024ত? এইবাৰ 2024ত আমি পৰীক্ষাটো আকৌ এবাৰ দিম নেকি, দি চাব পাৰিম নেকি? তো এতিয়া যদি মই কথাটো কওঁ, তোমালোকে পৰীক্ষাটো একেবাৰে দিব নোৱাৰিবা এইবাৰ 2024ত, কাৰণ তোমালোকৰ ক্লাছ 6ত পঢ়ি আছা। তোমালোকে ক্লাছ 5ত পঢ়ি থকা ছাত্ৰ ছাত্ৰীসকলেহে আকৌ দিব পাৰিব এইবাৰ মানে পৰীক্ষাটো, মানে ক্লাছ 6ত যি পঢ়ি আছে তো তোমালোকে দিব নোৱাৰা প্ৰথম কথা। দ্বিতীয় কথাটো হ'ল, তোমালোকে আকৌ এবাৰ আগতে দিলা নবোদয় আঁচনি পৰীক্ষা, দ্বিতীয় নম্বৰবাৰ দিব নোৱাৰা তোমালোকে। এতিয়া তোমালোকে কেতিয়া দিব পাৰিবা যদি মই কওঁ, তো তোমালোকে ক্লাছ 8 যেতিয়া পাবা, ক্লাছ 8 পাওঁতে ছেপ্টেম্বৰ মাহত ফৰ্ম ফিল আপ হ'ব বা নৱেম্বৰ মাহত ফৰ্ম ফিল আপ হ'ব। ক্লাছ 8 পাওঁতে তেতিয়া ফৰ্ম ফিল আপ কৰি ক্লাছ 9 পাওঁতে তোমালোকে পৰীক্ষাটো দিব লাগিব। আৰু পৰীক্ষাটো ক্লাছ 9ৰ কাৰণে ক'ব গ'লে ফেব্ৰুৱাৰী বা মাৰ্চ মানত তোমালোকৰ পৰীক্ষাটো হ'ব আৰু ক্লাছ 9ত এডমিশ্যনটো হ'ব তোমালোকৰ, ঠিক আছে? সেইটো কথা তোমালোকে মনত ৰাখিবা। দ্বিতীয় নম্বৰবাৰ তোমালোকে পৰীক্ষাটো দিব একেবাৰে নোৱাৰিবা, এইবাৰ ফৰ্ম ফিল আপেই কৰিব নোৱাৰিবা। আগতে মানুহে কি হয়, অলপমান খেলি মেলি কৰে বা অলপমান চাৰ্টিফিকেটসমূহ মিলায় বা অলপ ক্লাছ 6-7ৰ তেনেকুৱাকৈ মিলাই পেলাই কিবা এটা দিয়ে তেনে। খালি আজিকালি সেই ছিষ্টেমটো একদম উঠাই দিলে, এইবাৰ একদমেই কৰিব নোৱাৰে, লগালত ধৰিব ধৰাত পৰি যাব। মানে আধাৰ কাৰ্ডখন বৰ্তমান লৈ লোৱা হৈছে যে আধাৰ কাৰ্ডখনৰ কাৰণে তোমালোকে এই ফৰ্ম ফিল আপটো কৰিবই নোৱাৰিবা। পৰীক্ষা দিয়াটো দূৰৰ কথাই, ছিট পোৱাটো দূৰৰ কথাই দ্বিতীয় নম্বৰবাৰ। এতিয়া তোমালোকৰ মাজত আৰু এটা প্ৰশ্ন উঠিছে, সকলোৱে মোক সুধি আছা যে ৱেটিং লিষ্টখন কেতিয়া হ'ব বা দ্বিতীয় লিষ্ট বা ছেকেণ্ড লিষ্ট কিবা এখন আহিব নেকি। তো ৱেটিং লিষ্টখন ক'ব গ'লে অক্টোবৰ বা নৱেম্বৰ মানত তোমালোকৰ ওলাব ৱেটিং লিষ্টখন। তো ৱেটিং লিষ্টখন তোমালোকে ক'ত পাবা, কেনেকৈ পাবা, মোৰ এইটো ইউটিউব চেনেলতে তোমালোকে পাই যাব। ৱেটিং লিষ্টখন যদি আহি যায় মই তোমালোকক দেখুৱাই দিম, অক্টোবৰ মানত আহিব বুলি তোমালোকে ধৰিব পাৰা বৰ্তমান। তো কি হয় নবোদয়ত, এতিয়া 80জন ষ্টুডেণ্ট ছিলেক্ট হ'ল। তো এখন নবোদয়ত মানে প্ৰত্যেকখন জিলাতে 80টা ছিলেক্ট হয়। 80টাৰ ভিতৰত মানে কি হয়, কিছুমানে ডকুমেণ্ট নিমিলে, কিছুমানে তাত ছিট লৈ পেলাই পঢ়ি পেলাই এমাহ থাকি পেলাই হোষ্টেলত থাকিব নোৱাৰে, তেনেকুৱা সমস্যা বহুতখিনি হয়। তো সেই সমস্যাসমূহৰ কাৰণে ছিট খালী হৈ যায়, আৰু ছিট খালী হৈ যোৱাৰ লগে লগে নবোদয় এই যিসমূহ মানে ৱেটিং লিষ্টৰ ষ্টুডেণ্ট থাকে সেই ষ্টুডেণ্টখিনিক এডমিশ্যনটো দিয়া যায়। তো সেইটো বস্তু হ'ল তোমালোকৰ কাৰণে, সেই বস্তুটোৱে তোমালোকে চাবা অলপমান ভালকৈ। আৰু সেই তেনেকেই তোমালোকে বস্তুটো ৱেটিং লিষ্টত যদি আহে মই তোমালোকক জনাই দিম লগালগ। আৰু বাকী এতিয়া মন বেয়া বেছিকৈ নকৰিবা, চিন্তা বেছিকৈ নকৰিবা, যিখন স্কুলত পঢ়ি আছে যেনেকৈ পঢ়ি আছে সেই স্কুলখনতে ভালকৈ পঢ়িব চেষ্টা কৰা, সেই স্কুলখনতে ভাল কৰা, যাতে মানুহ এজন ভাল ব্যক্তি হ'বলৈ চেষ্টা কৰা জীৱনত, এজন ভাল মানুহ হ'বলৈ চেষ্টা কৰা তোমালোকে জীৱনত। এইটো নহয় যে নবোদয়ত পালেই যে তোমালোকে সকলোখিনি হৈ যাব, সকলোখিনি তোমালোকৰ শেষ চব হৈ গ'ল, সেইটো নহয়। তোমালোকে খালি জীৱনত অলপ য'তে পঢ়া যেনেকৈ পঢ়া ভালকৈ পঢ়া, মা দেউতাৰ কথা শুনিবা আৰু সদায় সঘনাই পঢ়া নিয়মিত কৰি থাকা তোমালোকে, ঠিক আছে? তো মোৰ ফালৰ পৰা এইখিনি আছিলে। এইবাৰ এই বস্তু যিমানখিনি বাৰু তোমালোকক সহায় কৰিব চেষ্টা কৰিলোঁ, বহুতে মোক ফোন কৰি আছে, মোক ফোন উঠাব পৰা নাই, বেয়া নাপাবা তোমালোকে মই ফোন উঠাব যদি পৰা নাই। আৰু মোৰ চেনেলত ছাবস্ক্ৰাইব কৰি দিবা যদি তোমালোকে বিচাৰা। আৰু দ্বিতীয়তে, আমি যিসকল ছাত্ৰ ছাত্ৰী এইবাৰ ক্লাছ 6ত পঢ়ি আছে, আমি স্পেচিয়েল কোৰ্চ আনি আছোঁ তোমালোকৰ কাৰণে একদম কম মাচুলত, বিজ্ঞান, অংক আৰু ইংলিছৰ যিসমূহ গ্ৰামাৰ বা ব্যাকৰণ যিখিনি ইংৰাজী আছে, একদম স্পেচিয়েল কোৰ্চ, গোটেই বছৰত 200 টকাকৈ তোমালোকৰ কোৰ্চ আহিব এটা এটা ছাবজেক্টৰ। আমি তোমালোকক জনাম, মোৰ চেনেলটো চাই থাকিবা আগন্তুক দিনলৈ। আৰু 10 দিনমানৰ পিছতে ধুনীয়া কোৰ্চ তোমালোকৰ বাবে আনি আছোঁ, ঘৰতে বহি একদম ভালকৈ প্ৰিপেয়াৰ কৰিব পাৰিবা তোমালোকে।